টাউনের পথারত কৃষকর সীমাহীন ব্যস্ততা আজরি নাই গাঁর জিয়রি পহরির, কারণ এয়া ভূই রোয়ার সময়। বোকা দিয়া আলতিয়া মাটিত শারি শারিক রুই গেছে কঠিয়ার গুজ। শাওনের পথারত রোয়নির এই ব্যস্ততা গ্রাম্য জীবনের এখন নিভা ছবি। এই দৃশ্য নগাঁও ঠিঙর বটাবাড়ি আর চহরিয়া গাঁর গাঁওখানের পথার দেখা পাওয়া গেছে এক নান্দনিক দৃশ্য। খেতি করুন মানে ই রাইজে মিলি জুলি পেলায় ভালো লাগে, মিলি জুলি লগালে আর কেতিয়াবা কোবা বছর তারমানে কৃত্রিম বানে নষ্ট করে ধানবিলাক নষ্ট করলেও তারমানে বহুত আশারে আমি লগাও আর প্রতি বছরে পয়সাবিলাক তারমানে আমি মন্দিরের কামতো লগাও আর ইফালে হেৰি কোনোবাই হেৰি ধরল বেমার পড়ে আছে তাকো সাহায্য দিয়ে তেনেকা ধরনের তারমানে রাইজে কিবা করে আর সহায় করে। সাতাম পুরুষিয়া পরম্পরা অক্ষুণ্ণ রাখি এই জনজাতি লোকসকলে শাওনের প্রখর রোদকু নেওচি সমজুয়াক পথারত রচিছে সেউজীয়া সপোন। উল্লেখ যে এই দুখনক গাঁও রাইজে দরিদ্র সহায় করবলৈ 30 বিঘা মাটিত রাজহুয়াক ধান খেতি করে। সমান্তরালক গাঁও দুখনের রাইজে পূর্বর পরম্পরা রক্ষা করে অন্য কোনো ব্যক্তির সহায় নোলাক প্রায় 500 বিঘা মাটিত রাইজে নিজেই কঠিয়া উঠায় সকলে মিলি ভূই রুয়ে। ইয়া আমার পরম্পরাগতভাবে চলি আহি আছে, আমি ইয়াক ধরে রাখিছো আজিও। আমি ভাবিছো কি আমার যে কর্মসংস্কৃতি, এই কর্মসংস্কৃতি যাতে আমার মাজত অটুট থাকে, নবপ্রজন্ম যাতে ইয়ার দ্বারা উৎসাহিত হয়, সেই কারণে তেওঁলোকক আমি ইয়াতে জড়িত করাও। জড়িত করাই পেলায় আমি উৎপাদনের কামত লগাও আর ইয়ারপা যে উৎপাদন হয় এই উৎপাদনের ধনেরে আমি রাজহুয়া উন্নয়নমূলক কামত ব্যবহার করো, মন্দিরের কামত, বিয়া শ্রাদ্ধ বা অসুখ বিসুখত কৃষকসকলের অসুখ বিসুখত আমি সাহায্য দিও। আর আমার মাজত পুখুরীও আছে, মাছ আমার দুটা পুখুরী আছে রাইজর, ইয়ারপাও কিছু উৎপাদন হয় আমার মাছ। এই ব্যবস্থাখিনি আমি আজিলেক অব্যাহত রাখিছো যাতে আমার রাইজে কিছু সকাহ পায়। উল্লেখ যে রাজহুয়াক করা 30 বিঘা মাটির ফসল বিক্রি করে পয়া ধনেরে রাজহুয়া অনুষ্ঠান গাঁর দরিদ্র পরিয়ালক সহায় করার বেমার আজারত আক্রান্ত কৃষককো আর্থিকভাবে সহায় করে রাইজে। জনপ্রিয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক এটি উপহার দিবলে সাজু হয়েছে তীর্থনগরী হাজুর মনাহকুচি গাঁর এগারী কুটির শিল্পীয়ে। শিল্পীগীর নাম রমাকান্ত মালাকার। শেহতাক শিল্পীগীর হাতের পরশত প্রাণ পায় উঠিছে এখন হেলিকপ্টার। বাঁহ বেতেরে প্রায় এমাহজোড়া কষ্টর অন্তত সাজি উলিওয়া এই হেলিকপ্টারখন রাজ্যখনের কর্মঠ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক উপহার হিসাবে প্রদান করবলৈ শিল্পীগৰাকীয়ে মনত হেঁপাহ পুহি রাখিছে। এই উপহারটি প্রদানের ক্ষেত্র মুখ্যমন্ত্রীগৰাকীক যোগাযোগ করে দিবলৈ নিউজ 18 কেমেরার সম্মুখত অনুরোধ জানাইছে শিল্পী রমাকান্ত মালাকারে। কিবা মানে কিছু সরু সরু বস্তু আমি করে খুব ভাল পাও আর মানে বা আগতর আর আজরি সময় করো আর সেই খুব ভাল লাগে আর কামবিলা করে আর বুদ্ধি কৌশলবিল বাড়াই এইবিল কাম করলে। আপনি কি কি বনাইছে এটা? এতালেক মানে যুঁজের বিমান, যাত্রী বাহন আর ফুলদানি সেখানে বাঁহর ভিন্ন ধরনের বস্তু বানানো হয়েছে আর। আপনি ধানেরও মালা তৈরি করবেন? হ্যাঁ, ধানেরও তৈরি করা যায়। কোনো পেনশনও পাওয়া নাই? পেনশনও পাওয়া নাই। এটা তো বয়স মতো 62 বছর।
2016 চনতো আন এখন যুঁজাৰু বিমান ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উপহাৰ দিবলৈ সাজু কৰিছিল যদিও যোগাযোগৰ অভাৱৰ বাবে শিল্পীগৰাকীয়ে প্ৰদান কৰাত ব্যৰ্থ হৈছিল। সুদীৰ্ঘ 50 বছৰ এই শিল্পটোৰ সৈতে জড়িত হৈ কুটিৰ শিল্পী ৰমাকান্তই থলুৱাভাৱে এটাৰ পিছত আনটো সামগ্ৰী নিজ হাতে তৈয়াৰ কৰি উলিয়াইছে। বিয়া সবাহৰ বাবে ধানেৰে সাজি উলিয়াইছে অসমীয়াৰ পৰম্পৰাগত আ অলংকাৰ। এই আ অলংকাৰবোৰৰ চাহিদা আছে যদিও কোভিড মহামাৰীৰ বাবে এতিয়া শিল্পটো যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। এই শিল্পটো সজীৱ কৰি ৰাখি শিল্পী ৰমাকান্তই পৰিয়ালটোক অতি সুন্দৰভাৱে পোহপাল দি আহিছিল যদিও বিগত দুটা বছৰ তেওঁৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰিব নোৱাৰাত চাৰিজনীয়া পৰিয়ালটো পোহপাল দিয়াত ভীষণ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। সুদীৰ্ঘ 50 বছৰ ধৰি এই শিল্পটোৰ লগত জড়িত হৈ থাকি অঞ্চলটোত ৰমাকান্তই এক সুকীয়া পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। কোভিড সৃষ্ট লকডাউনৰ সময়ছোৱাত আপুনি বাৰু কি কৰি আছে? লকডাউনে আপোনাৰ জীৱন নিৰ্বাহৰ পথ সলনি কৰিলেনে? আপোনাৰ জীৱন নিৰ্বাহৰ পথ সলনি নহ'ব পাৰে, কিন্তু বহুতে সলনি কৰিবলগীয়া হৈছে জীৱন জীৱিকাৰ পথ। কাল কৰোণাই সলনি কৰি পেলালে এজন টেক্সি চালকৰ জীৱন জীৱিকাৰ পথ। গোসাইগাঁৱৰ অসমবংগ সীমান্তৰ এক নম্বৰ শ্ৰীৰামপুৰৰ দীপক মালাকৰ এজন টেক্সি চালক। লকডাউনৰ ফলত টেক্সি চালকজন হৈ পৰিল এজন আদৰ্শ খেতিয়ক। ৰাজ্যত কৰোণা মহামাৰীৰ বাবে বিগত ডেৰ বছৰ ধৰি চলি থকা লকডাউনত অৰ্থনৈতিকভাৱে জুৰুলা হৈ পৰিছে আন বহুতৰ দৰে টেক্সি চালকসকলো। দীপক মালাকৰ এজন টেক্সি চালক। কাল কৰোণাই দীপক মালাকৰৰ জীৱিকাৰ গতিপথ সলনি কৰি দিলে। লকডাউনত আনৰ মাটি লিজত লৈ আৰম্ভ কৰিলে কৃষিকৰ্ম। কৃষিকৰ্মৰে দীপক এতিয়া এজন আদৰ্শ কৃষক হিচাপে পৰিচিত। টেক্সি চালক দীপক মালাকৰৰ নিজা মাটি নাই। কাল কৰোণাত কৰ্মহীন হৈ পৰাত বিকল্প চিন্তা কৰিলে টেক্সি চালক দীপক মালাকৰে। আনৰ 14 বিঘা মাটি লিজত লৈ আৰম্ভ কৰিলে কৃষিকৰ্ম। 14 বিঘা মাটিত বেঙেনা, জলকীয়া, ৰঙালাও, মালভোগ কল, ধান খেতি কৰিছে দীপকে। বেঙেনা, জলকীয়া, ৰঙালাও বজাৰত বিক্ৰী কৰি আৰ্থিকভাৱে লাভৱান হৈছে দীপক। লকডাউনত পৰিয়ালৰ ভৰণ পোষণৰ যথেষ্ট সহায়ক হৈছে এই কৃষিকৰ্ম। চৰকাৰী কোনো সহায় নোহোৱাকৈ পাচলি উৎপাদন কৰি আৰ্থিক লাভৱান হোৱাই নহয়, আন 10 জনৰ বাবে নিদৰ্শন হৈ উঠিছে দীপক মালাকৰ। লকডাউনৰ সময়ত আনৰ মুখলৈ নাচাই একাণপতীয়াকৈ কৃষিকৰ্মত লাগি থকাত সফলতা লাভ কৰে দীপক মালাকৰে। বজাৰ মন্দাৱস্থাৰ বাবে প্ৰতি কেজি বেঙেনা বিক্ৰী কৰিছে 10 টকাত। সম্প্ৰতি তেওঁ বেঙেনাসমূহ বজাৰৰ অভাৱত বিক্ৰী কৰিব পৰা নাই। গছতেই পচিবলৈ ধৰিছে বেঙেনা। দীপক মালাকৰে এইবেলি 4-5 বিঘা মাটিত খেতি কৰিবলৈ প্ৰস্তুতি চলাই আছে। ইতিমধ্যে কবিৰ পুলি তৈয়াৰ কৰিছে। চৰকাৰৰ কৃষি বিভাগৰ লগত কেইবাবাৰো যোগাযোগ কৰিছে যদিও মালাকৰে কোনোধৰণৰ সহায় বা সুদৃষ্টি লাভ কৰা নাই। চৰকাৰে যদি দীপকক কিছু সহায়ৰ হাত আগবঢ়ায় তেন্তে আগলৈ উন্নতভাৱে শাক পাচলিৰ খেতি কৰি ৰাইজক যোগান ধৰিব বুলি ব্যক্ত কৰাৰ লগতে চৰকাৰক সহায়ৰ হাত আগবঢ়াবলৈ অনুৰোধ জনায়। লকডাউনত কৰ্মবিমুখ হৈ ঘৰত বহি নাথাকি কৃষিকৰ্মৰে স্বাৱলম্বিতাৰ পথ দেখুৱাইছে দীপক মালাকৰে। এনেই মই আগত আজি টেক্সি চলাই আছিলোঁ। লকডাউনৰ পিছত মই টেক্সি এৰি দিলোঁ। এতিয়া মই খেতি কামত কাম কৰি আছোঁ। মানুহৰ মাটি লিজ লৈ পেলাই মই খেতি কাম কৰি আছোঁ। মই মাটি লৈছোঁ 14 বিঘা। 14 বিঘা মাটি লিজত লৈছোঁ। যেতিয়া মই নিজে নোৱাৰোঁ, বহুত বছৰে বছৰে যিবিলাক গৰীব মানুহ আছে সিহঁতক মই কাম লওঁ কেতিয়াবা। বৰ্তমানে বেঙেনা 3 বিঘা, জলকীয়া 1/2 বিঘা, আৰু শালি ধান লগাইছোঁ 7 বিঘামান, আৰু মালভোগ কল আছে 2 বিঘা। মই চৰকাৰী কোনো সুবিধা মই পোৱা নাই। তেতিয়া মই ফুলকবি
3 বিঘা করিম বলে ভাবি আছো। মই অলরেডি পুলি বনাই দিলো, কিন্তু মোর হাতত এতিয়া মোর পয়সা নাই। এই কবিটো লগ পারিম না নাই মোর সন্দেহ আছে। মানে মই যাতে যাক লস হয়েছে তো চাই মেলি যদি যদি কিবা এটা দেয় তেনহলে মোর অল্প খেতি করা সুবিধা হব। মই 1.5 কুইন্টালমান বেঙেনা লই গেছিলো, বাজারত বিক্রি করিব নোৱাৰিলো, 10 টাকা কেজি বিক্রি করেছো লাস্টত। আজি আপনি শ্রীরামপুরের বাজারত সুদি যাব, 10 টাকা কিলো বাগানা কত নাই। শাওনৰ বোকাময় পথাৰখন ৰহণীয়া হৈছে ৰোৱনীৰ নিৰ্ভেজাল। প্ৰচণ্ড ৰ'দকো নেওচি পৰম্পৰা ৰক্ষা কৰিছে অসমীয়া বোৱাৰীসকলে। যিদৰে সূৰ্য দেৱতাই লুকা ভাকু খেলিছে কজলা মেঘৰ লগত, একেদৰে পুৰুষ মহিলাসকলেও একলগ হৈ বোকা খেলি নাচি বাকি ৰাজহুৱাভাৱে ৰুইছে ভুই। ৰোৱনীৰ খিলখিলীয়া হাঁহিবোৰে গতি কৰিছে পথুৰুৱা আলিয়েদি। অনুৰাগী শাওনৰ থপথপীয়া বোকা মাটিৰ গোন্ধত মতলীয়া ৰোৱনী। ৰোৱনীৰ লিহিৰি আঙুলিৰে বোকাত গুজি দিয়া কঠিয়াৰ মুঠিবোৰে সপোনৰ গুটি ছটিয়াই। অনাবিল সৃষ্টিৰ মাদকতাত বন্দী কৃষক আজি খৰিয়াপুৰীয়া গাঁৱত থকা প্ৰায় 10 বিঘা মাটিত গাঁওখনৰ 300 শতাধিক কৃষক ৰোৱনীয়ে ৰাতিপুৱাৰে পৰাই কঠিয়া ৰোৱা কামত ব্যস্ত হৈ পৰিছে। শাওনৰ পথাৰত ৰোৱনীৰ উথপ থপ বাঢ়িছে আৰু এয়া হেঁপাহৰ শাওন। আৰু শাওন বুলি ক'লে আচলতে কৃষিজীৱী অসমীয়াক দেখিবলৈ পোৱা যায় পথাৰত। আৰু সেই দৃশ্যই এতিয়া মই আপোনালোকক দেখুৱাম। মই এতিয়া উপস্থিত আছোঁ ধাইগাঁৱৰ যি নিকটৱৰ্তী খৰিয়াপৰা গাঁও আছে, আৰু এই খৰিয়াপৰা গাঁৱত যি পথাৰত দেখিবলৈ পোৱা গৈছে প্ৰায় 100-150 গৰাকী ৰোৱনীয়ে হেঁপাহৰ যি শাওন মাহত আচলতে সেউজীয়া সিঁচি সোণালী সপোন ৰচিছে তেখেতসকলে। মোৰ সতীৰ্থক সেই দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এক নান্দনিক দৃশ্য বুলি ক'লেও ভুল কৰা নহ'ব আচলতে, কাৰণ শাওন মাহ বুলি ক'লে প্ৰতিগৰাকী অসমীয়াৰ আচলতে যি কৃষিজীৱী অসমীয়াই এনেধৰণে শাওন মাহতে উত্তপ্ত পৰিৱেশে বিৰাজ কৰে পথাৰত, আৰু প্ৰতিগৰাকী অসমীয়াই প্ৰতিগৰাকী ৰোৱনীয়ে প্ৰতিগৰাকী কৃষক ব্যস্ত হৈ পৰে এনেধৰণে শাওনৰ পথাৰত। আৰু মোৰ সতীৰ্থই সামগ্ৰিক দৃশ্য দেখুৱাই গৈছে, প্ৰায় 150 গৰাকী ৰোৱনীয়ে ইয়াতে আজি কঠীয়া ৰুইছে, তেখেতসকলে সপোন ৰুচিছে, আৰু এই সেউজীয়া সিঁচিয়ে তেখেতসকলে আচলতে আঘোণৰ যি সোণালী সপোন সেয়া তেখেতসকলে ইয়াতে আজি ৰোপণ কৰিছে। আৰু পোনে পোনে মই যাবলৈ বিচাৰিম, যুৱক এগৰাকী আছে, স্থানীয় যুৱক, অকণমান আগুৱাই আহিলে সুবিধা হ'ব। কিমানমান আজি ৰোৱনী আপোনালোকে ইয়াতে? আমাৰ ইয়াত গোটেই গাঁৱৰ 150 হ'ব, 150 ৰোৱনী ৰুই আছে। আমাৰ প্ৰতি বছৰে ৰোৱা হয়, এইবেলিও মানে আমি ৰুই আছোঁ আৰু গোটেই গাঁৱৰে, বেলেগ মানুহ আমাৰ ইয়াত নাই, গোটেই গাঁৱৰে গোটেইখিনি আমাৰ খৰিয়াপাৰা গাঁৱৰে আমি প্ৰত্যেক বছৰে ৰুই আছোঁ। এইটো মানে উৎসৱৰ নিচিনা এক পৰিৱেশ, উৎসৱে ক'ব পাৰে, আৰু মাটিখিনি আমাৰ গোটেই ৰাইজৰে হয়, আমাৰ খৰিয়াপাৰা গাঁৱৰ মাটি এইখিনি আমি প্ৰতি বছৰে ৰুই আছোঁ, এনেকৈ ৰুই আছোঁ আৰু মিলামিচিকৈ ৰুই আছোঁ আৰু। ইয়াতে কোনো টকা পইচাৰ নাই? নাই, টকা পইচা নাই। হাল বোৱা আমাৰ গাঁৱৰে, মানে কঠীয়াখিনিও আমাৰ গাঁৱৰ, মানে চব আমাৰ গোটেই গাঁৱৰ সেই মানে এইখিনি হয়। কেনেকুৱা লাগিছে? নাই, এইটোতো বহুত মানে ফূৰ্তিক, চবে দেখা পাই আছে, চবে মানে ফূৰ্তি কৰি আছে, মানে পেক খেলি আছে আৰু, মানে চবে ভাল পায় আৰু। এইটো মানে প্ৰত্যেক বছৰে চবে ওলাই আহে আৰু, মানে আমাৰ পুৰুষখিনি প্ৰায় মানে হাল চাল পাই ঘৰত গেল আৰু। এতিয়া যদি 150 কথা কওঁ, পুৰুষ কিমান মানুহ? পুৰুষ 150 আছে আমাৰ, 300 মানুহ আছে আৰু ইয়াতে, গোটেই গাঁৱৰে মানুহ হয় এইখিনি। এয়া খৰিপাৰা দেখিবলৈ পাইছে 300 পুৰুষ মহিলা লগ হৈ আচলতে শাওনৰ যি উৎসৱ সেয়া পালন কৰিছে তেখেতসকলে সেই শাওনৰ ভৰ বাৰিষাৰ পথাৰত। গতিকে বাইদেউ আছে, তেখেতসকলৰ পৰা জানিব বিচাৰিম, কি ক'ব বাইদেউ, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। প্ৰত্যেক বছৰে আমি এই দিনটোলৈকে অপেক্ষা কৰি থাকোঁ, সকলোৱে বহুত ফূৰ্তি কৰোঁ আৰু গোটেইবিলাকে লগ হৈ। মূৰত জাপি এহাতে কঠীয়া লৈ এহাতেৰে মুঠি মুঠিকৈ কঠীয়া ৰোৱা দৃশ্য সঁচাকৈয়ে মনোৰম। পথাৰ বোকা মাটিৰ গোন্ধ যেন সকলোকে হাত বাউলি মাতিছে। এফালে এজনে আনজনক বোকা ছটিয়াই দি যদি আনন্দ কৰিছে, আনফালে আকৌ বিহু গীত এফাকি জুৰি কঁকাল ফালি নাচিছে ৰোৱনী জীয়ৰীসকলে।
বোৱাৰীক দেখি ৰৈ থাকিব নোৱাৰিলে বৃদ্ধা আইতা কেইগৰাকীও। বয়স ভাটি দিলেও যেন ভুক্ৰিপ নাই। এয়াহে আনন্দৰ সময়, সেয়ে বোকাৰে ভৰি থকা দেহাৰে নাচিলে এপাক। মুঠৰ ওপৰত শাওনৰ পথাৰত সীমাহীন আনন্দৰ সমাহাৰ, অপূৰ্ব দৃশ্য এক। প্ৰতি বছৰেই শাওন মাহৰ এটা তাৰিখত কঠীয়া ৰোৱা উৎসৱ পালন কৰি আহিছে গাঁওখনৰ ৰাইজে। কঠীয়া ৰোৱাৰ অন্তত সকলো পুৰুষ মহিলাই একেলগ হৈ চাহ জলপান খাই সোণোৱালী ভৱিষ্যতৰ সপোনবোৰ চকুৰ আগত দেখে। উল্লেখযোগ্য যে এই খৰিয়াপৰা গাঁৱত ৰাজহুৱাভাৱে প্ৰায় 150 বিঘা কৃষিভূমিত কঠীয়া ৰোপণ কৰে সমজুৱাভাৱে। গাঁওখনৰ প্ৰতিঘৰ লোকৰে এজন পুৰুষ আৰু এগৰাকী মহিলা এই অনুষ্ঠানত উপস্থিত থকাটো এক নিয়ম। দিনটোৰ শেষত আহাৰ বীজ সিঁচি পথাৰৰ কোমল মাটিৰ কেঁচা আলিয়ে দি লাহি খোজেৰে শাওনৰ পথাৰৰ সেউজীয়া বুকুত বান্ধি সোণালী ধাননিৰ সপোন দেখি ঘৰমুৱা হয় প্ৰতিগৰাকী জীয়ৰী। রোদে পুরা মে জানো হঠাতে করবারে পরা নামিলে বরখুন মুখল ধারা। মাজুলীৰ 20খন অনুসূচিত জাতি অধ্যুষিত গাঁৱক মাজুলী জিলা প্ৰশাসনে আদৰ্শ গাঁও হিচাপে আনুষ্ঠানিকভাৱে মান্যতা প্ৰদান কৰে। মাজুলী জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত এক সভাত জিলা উপায়ুক্ত বিক্ৰম কৰ্ডিয়ে আনুষ্ঠানিকভাৱে এই ঘোষণা কৰে। আদৰ্শ গ্ৰাম যোজনা হৈছে এক গ্ৰাম্য উন্নয়ন আঁচনি, যিখন আঁচনিয়ে গ্ৰামাঞ্চলৰ সামাজিক উন্নয়ন, সাংস্কৃতিক উন্নয়ন আৰু গ্ৰামাঞ্চলৰ বাসিন্দাখিনিক সামাজিক সংগঠনৰ বাবে সম্পৃক্ত কৰা কাৰ্যত মনোনিৱেশ কৰিছে। এই আঁচনিখন ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে 2014 চনৰ 11 অক্টোবৰত উদ্বোধন কৰিছিল। প্ৰধানমন্ত্ৰী আদৰ্শ গাঁও উন্নয়ন যোজনাৰ অধীনত মাজুলীৰ প্ৰায় 20খন অনুসূচিত জাতি অধ্যুষিত গাঁৱত উন্নয়নৰ লক্ষ্য আগত ৰাখি আজি আনুষ্ঠানিকভাৱে যি 20খন আদৰ্শ গাঁও ঘোষণা কৰিছে, আমি চৰকাৰ তথা জিলা প্ৰশাসনক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। যদিও ইয়াতো আমাৰ কিছুমান প্ৰশ্ন থাকি গৈছে। এই আদৰ্শ গাঁৱৰ যিসমূহ উন্নয়নমূলক আঁচনি চৰকাৰ বা বিভাগসমূহে যি আঁচনি পৰিকল্পনা কৰিছে বা ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিছে, সেই আঁচনিসমূহত কিছু কিছু আঁচনিত দুৰ্নীতি আৰু অনিয়মৰ আশ্ৰয় লোৱা আমি দেখা পাইছোঁ। গতিকে আমি উপায়ুক্ত মহোদয়ক এই বিষয়ে অৱগত কৰিছোঁ, যাতে এই দুৰ্নীতি আৰু অনিয়মসমূহ উপায়ুক্ত মহোদয়ে দৃষ্টি আকৰ্ষণ কৰি এইসমূহৰ হস্তক্ষেপ কৰি এই সমস্যাসমূহ সমাধান কৰে। এই আঁচনিসমূহ দাবী সম্বলিত, সমাজৰ দ্বাৰা উদ্বুদ্ধ আৰু জনগণৰ সহযোগিতা ভিত্তিক। এই আঁচনিৰ প্ৰধান লক্ষ্য হৈছে বৰ্তমানৰ প্ৰচলিত আঁচনিসমূহ কাৰ্যকৰীকৰণৰ যোগে মডেল ভিলেজ বা আদৰ্শ গাঁৱৰ উন্নতি সাধন কৰা আৰু স্থানীয় প্ৰসংগৰ প্ৰতি লক্ষ্য ৰাখি কিবা কিবি আন আন আঁচনিও তাৰ লগত যোগ দিয়া, যিটো প্ৰতিখন গাঁৱৰ বাবে বেলেগ বেলেগ হ'ব পাৰে। লগতে স্থানীয় উন্নয়নৰ এক আৰ্হি সৃষ্টি কৰিব পাৰে, যিটো আৰ্হি আন আন গাঁওসমূহেও গ্ৰহণ কৰিব পাৰে।